হেল্ল' ভ্ৰিৱান মই প্ৰিয়ামী গগৈ মোৰ অন্য টিভিডালৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ বাইছ মাৰ্চ দিনটোতে বিশ্ব জল দিৱস কিয় পালন কৰা হয় ইয়াৰ মূল উদ্দেশ্য কি জানেনে এই দিৱসটো কেনেকুৱা আৰম্ভ হ'ল ইয়াৰ ইতিহাস তাৎপৰ্য আৰু এই বছৰ অৰ্থাৎ দুহেজাৰ পঁচিছ বৰ্ষত বিশ্ব জল দিৱস কি থিমলৈ পালন কৰা হৈছে এই বিষয়ে বিতংভাৱে জনোৱা হওকচোন বিশ্ব জল দিৱস আমি আমাৰ জীৱনত পানীৰ গুৰুত্বৰ বিষয়ে অৱগত কিন্তু আজিও আমি ইয়াৰ সংৰক্ষণৰ বিষয়ে সজাগ নহয় সেয়ে এই বিশ্ব জল দিৱসৰ জৰিয়তে জনসাধাৰণৰ মাজত পানীৰ গুৰুত্ব আৰু ইয়াক সংৰক্ষিত কৰাৰ বিষয়ে সজাগ কৰাই হৈছে এই দিৱসৰ মূল উদ্দেশ্য পানীয়ে প্ৰাণ এই বাক্যশাৰী হয়তো আমি বহুবাৰ শুনিছোঁ পানী অবিহনে হয়তো আমি আমাৰ জীৱন কল্পনাও কৰিব নোৱাৰোঁ পানীৰ সংৰক্ষণ কৰাটো আমাৰ বাবে কিমান জৰুৰী সেই বিষয়ে আমি সকলোৱে জ্ঞাত কিন্তু প্ৰশ্ন হয় যে বাস্তৱ জীৱনত এই কথা কিমানজনে মানে বা কিমানজনে অৱলম্বন কৰে বিশ্বজুৰি এই দিৱস উদযাপন কৰাৰ উদ্দেশ্য হৈছে পানীৰ গুৰুত্বৰ বিষয়ে মানুহৰ মাজত সজাগতাৰ সৃষ্টি কৰা একে সময়তে ইয়াৰ অপচয় বন্ধ কৰিবলৈ আৰু সংৰক্ষণৰ বাবে প্ৰয়োজনীয় ব্যৱস্থাৰ বিষয়ে মানুহক সচেতন কৰা যাৰ বাবে বিদ্যালয় মহাবিদ্যালয়ৰ পৰা কাৰ্যালয়লৈকে বিভিন্ন কাৰ্যসূচীৰ আয়োজন কৰা হয় আৰু ইয়াৰ বিষয়ে মানুহক জনাবলৈ চেষ্টা কৰা হয় গতিকে এই দিৱসটো কেনেকৈ আৰম্ভ হ'ল আৰু এই বৰ্ষত কি থেম লৈ এইবাৰ বিশ্ব জল দিৱস পালন কৰা হৈছে এই বিষয়ে বিতংভাৱে জানোৱা হওক বিশ্ব জল দিৱসৰ ইতিহাস ঊনৈছশ বিৰান্নবৈ চনত ব্ৰাজিলৰ ৰিঅ ডি জেনেৰত অনুষ্ঠিত ৰাষ্ট্ৰসংঘৰ সন্মিলনত বিশ্ব জল দিৱস উদযাপনৰ সিদ্ধান্ত লোৱা হৈছিল এই প্ৰস্তাৱ ৰাষ্ট্ৰসংঘই গ্ৰহণ কৰাত ঊনৈছশ তিৰান্নব্বৈ চনত প্ৰথমবাৰৰ বাবে বাইছ মাৰ্চত বিশ্ব জল দিৱস পালন কৰা হয় তেতিয়াৰ পৰাই প্ৰতিবছৰে বাইছ মাৰ্চৰ দিনা বিশ্ব জল দিৱস পালন কৰা হয় বিশ্ব জল দিৱসৰ তাৎপৰ্য পানী অবিহনে জীৱন কল্পনা কৰাটো অসম্ভৱ পানীৰ গুৰুত্বৰ বিষয়ে মানুহক সজাগ কৰাৰ উদ্দেশ্যে এই দিৱস পালন কৰা হয় মানুহৰ স্বাস্থ্য খাদ্য সুৰক্ষা শক্তি উৎপাদন আৰু কৃষি আদি বহু বস্তুৰ বাবে পানী অপৰিহাৰ্য পানী এক সীমিত সম্পদ আৰু ইয়াৰ সঠিক ব্যৱহাৰ আৰু দায়িত্বশীলভাৱে পৰিচালনা কৰাটো অতি প্ৰয়োজনীয় আজি জনসংখ্যা বৃদ্ধি আৰু সজাগতাৰ অভাৱৰ বাবে দেশৰ লগতে বিশ্বৰ বহু ঠাইত পানীৰ নাটনি হৈছে দৈনন্দিন প্ৰয়োজনীয়তাৰ সমান্তৰালকৈ মানুহে খোৱা পানীও পোৱা নাই গতিকে পানী সংৰক্ষণৰ সম্পৰ্কে সজাগতা বিয়পোৱাটো অধিক গুৰুত্বপূৰ্ণ হৈ পৰিছে পানীক বুদ্ধিমানৰূপে ব্যৱহাৰ কৰা আৰু অপচয় নকৰাটো পৃথিৱীৰ প্ৰতিজন ব্যক্তিৰ কৰ্তব্য দুহেজাৰ পঁচিছ চনৰ বিশ্ব জল দিৱসৰ বিষয়বস্তু প্ৰতিবছৰে বিশ্ব জল দিৱসৰ উপলক্ষে এটা থিম নিৰ্ধাৰণ কৰি তাক কেন্দ্ৰ কৰি কাম কৰা হয় এইবাৰ অৰ্থাৎ দুহেজাৰ পঁচিছ চনত বিশ্ব জল দিৱসৰ বিষয়বস্তু হৈছে গেলছিয়াৰ প্ৰিজাৰ্ভেশ্যন অৰ্থাৎ হিম্বাহ সংৰক্ষণ য'ত মিঠা পানী যোগান ধৰা আৰু পৃথিৱীৰ জলবায়ু নিয়ন্ত্ৰণৰ ক্ষেত্ৰত হিম্বাহেলত জটিল ভূমিকাৰ ওপৰত গুৰুত্ব আৰোপ কৰা হৈছে আজিলৈ ভিডিঅ'টো ইমানেই ভিডিঅ'টো চাই যদি ভাল লাগিল তেন্তে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব আৰু মোৰ চেনেলটোলৈ যদি নতুনকৈ আহিছে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ Thank you